অসমৰ পৰ্যটন ক্ষেত্ৰত আকৰ্ষণৰ অন্যতম কেন্দ্ৰ হ'ল তেজপুৰ চহৰ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ তেজপুৰ চহৰক প্ৰেমৰ নগৰী বুলিও জনা যায়। ঐতিহ্যৰে ভৰা তেজপুৰ চহৰতে আছে বামুনী পাহাৰ। বিগত কিছু বছৰৰ পৰা এই ঠাই পৰ্যটকসকলৰ বাবে এক সুকীয়া ঠাই হৈ পৰিছে। তেজপুৰৰ দক্ষিণ পূব দিশত অৱস্থিত এই বামুনী পাহাৰত আছে নৱম অথবা দশম শতিকাৰ মন্দিৰৰ ভগ্নাৱশেষ। ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত এই বামুনী পাহাৰত বহুতো সৰু ডাঙৰ শিলত কটা পদুম ফুল, অপৰূপা অপ্সৰাৰ প্ৰতিমূৰ্তি, দশাৱতাৰ মূৰ্তিৰ উপৰিও নৰসিংহ, হিৰণ্যকশিপুৰ বধৰ শিলামূৰ্তিও দেখা যায়। উষা পাহাৰ বুলিও জনাজাত এই বামুনী পাহাৰ। ইয়াত থকা ভগ্নাৱশেষসমূহৰ বিষয়ে প্ৰবাদ আছে যে এইসমূহ শালস্তম্ভ ৰাজবংশৰ পিছৰ শাসকসকলৰ সময়ৰ। ৰাম, নৰসিংহ, পৰশুৰাম, বৰাহ আদিৰ দৰে দশাৱতাৰ আকৃতি থকা এই ভাস্কৰ্যৰ পৰা এই মন্দিৰভাগ বিষ্ণুৰ উপাসনাস্থল আছিল বুলি অনুমান কৰিব পৰা যায়। জানিব পৰা মতে এই বামুনী পাহাৰৰ পৰা বহুতো স্তম্ভ অথবা ভাস্কৰ্য ইতিমধ্যেই তেজপুৰৰ বিভিন্ন ঠাই যেনে চিত্ৰলেখা উদ্যানলৈ লৈ যোৱা হৈছে। প্ৰকৃতিৰ মাজত বহুতো গছ গছনিৰে ভৰপূৰ এই বামুনী পাহাৰৰ শিলত বহি সকলোৱে ইয়াৰে প্ৰাকৃতিক সৌন্দৰ্যৰ লগতে ইয়াতে থকা কীৰ্তিস্তম্ভসমূহো উপভোগ কৰিব পাৰে। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ প্ৰতিবেদন, লোকেল 18।